কি হৈছিল ঘটনাটো মানে আমি ইণ্টাৰভিউৰ কাৰণে অসম পুলিচৰ দুপুৰ মানে গোটেই দিন আমাৰ যি হাই স্কুল কৃষি ইনষ্টিটিউট আছে তাত ৰানিঙৰ কাৰণে ল'ৰাবোৰ প্ৰেক্টিছ কৰি থাকে তো আমি নিজেও প্ৰেক্টিছ কৰোঁ তো আমি ৰানিং কৰি কিনে বছৰ ৰিচত মানে চেয়াত বহি আছিলোঁ তো আমাৰ যে আমাৰ ল'ৰাটো আছে যি এক্সিডেণ্ট হয় শামছুল হক বুলি সি দৌৰি আছিলে অহিদুল হক তো সি দৌৰি আছিলে তো তাত গাড়ী চলোৱাৰ কোনো অথৰিটি নাই আমাক প্ৰিন্সিপালে ডাইৰেক্ট কৰাৰ নিৰ্দেশ দিছিলে যে ইয়াত কোনো গাড়ী যাতে সোমাব নোৱাৰে তো তথাপিও মানে নিজৰ বল প্ৰয়োগ কৰি তেওঁলোকে সোমালে টোটেলি ট্ৰেকত ল'ৰাটো দৌৰি আছিলে সেই সময়ত মানে পিছফালৰ ইমান স্পীড আছিলে গাড়ীটো তাক উৰাই দিলে একদম তাৰ অৱস্থাটো বহুত গুৰুত্বজনক কি নাম আছিল ল'ৰাটোৰ নাম আছিল অহিত নামৰ পৰিচয় দিব আপোনাৰ পৰিস্থিতি মানে সেইজন ল'ৰা ৰান কৰিছিল ইয়াত দৌৰি আছিল তাৰ ইণ্টাৰভিউ আছে 28 তাৰিখ তেওঁ মানে 4 কিলোমিটাৰ দৌৰি আছিল দৌৰি থকা অৱস্থাত এজন মানে এখন গাড়ী আছিল গাড়ীখনে মানে যিজনে মানে ড্ৰাইভাৰ আছিল তেওঁৰ ল'ৰাজন আৰু তেওঁৰ ল'ৰাজন মানে ডেথ কৰি নাছিল।